नमस्कार बंधु बान्धवी सकल, आजि जटपट बनाबो परा एटा मासर रेसिपी लय आहिसु। आहकसुन रेसिपी तु लयके आगबारु। प्रथमते मय केराही एखन भालदरे गरम होबो लय दिसु, आरो गरम होवार पिसत मय तात दिसु मिठातेल। आरो एइ मिठातेल खिनि भालदरे गरम होवार पिसत मय इयाते मासके पिस दि दिसु। मय सारि पिस मास लयसु, जिखिनि मय अलरेडी हालधि आरो निमक दि किसु समय राखि थैसिलु। एतिया मय मासखिनि किसु समय भालदरे भाजि लम, बहुत बेसि भाजिब नालागे। खूब फुनकाले आरो खाबोलै एटा स्वाद लगा मासर एटु एटा रेसिपी, थापत दिया मास बुलि कब पारे आपुनि। तो अलप बेलेग धरणे मासखिनि मय बनाइसु। जेतिया धरक खूब टेस्टी रेसिपी एटा खाबोलै मन जाय किन्तु समयो बेसि नाथाके, तेतिया आपुनि एनेके बनाय खाबो पारे। मासखिनि आमि ভালদৰে এনেকে ভাজি লৈছো। আমাৰ এখিনি মাছখিনি আমাৰ ভজা হৈয়ে গৈছে, মই এখন প্লেটত এখিনি উঠাই থৈছো। এতিয়া এই সেম তেলখিনিয়ে মই ৰেচিপিটোৰ কাৰণে ইউজ কৰিম। তেলখিনি যেতিয়া গৰম হৈয়ে আছে, ইয়াতে মই কেইটামান সৰিয়হ দি দিছো, বগা সৰিয়হ কেইটামান দি দিছো। সৰিয়হ কেইটা ফুটিবলৈ দিছোঁ। তাৰপিছত মই এফালে এয়া আদা নহৰু লৈছোঁ, বিলাহী লৈছোঁ এনেকৈ গোলকৈ কাটি, পিঁয়াজ লৈছোঁ, বিলাহী ডাঙৰ চাইজৰ দুটা, পিঁয়াজো দুটা, আৰু এয়া জলকীয়া, ভোট জলকীয়া এটাও লৈছোঁ। এই ৰেচিপিটোত জ্বলা যিমানেই বেছি হয় খাবলৈ সিমানেই টেষ্টি হয়। মই এতিয়া বিলাহীখিনি এনেকৈ তেলখিনিত দি দিছোঁ, ভালদৰে সজাই দিছোঁ। আৰু বহুত বেছি পাতলকৈ কাটি লোৱা নাই, অলপমান ডাঠকৈ বিলাহীখিনি কাটি লৈছোঁ। আৰু এনেদৰে ভালদৰে সজাই দিছোঁ বিলাহীখিনি। এয়া মই বিলাহীখিনি সজাই দিছোঁ। তাৰপিছত মই পিঁয়াজো দিছোঁ, পিঁয়াজখিনিও ভালদৰে এনেকৈ সজাই দিছোঁ। বিলাহীখিনি প্ৰথমতে দিছোঁ, তাৰপিছত এনেকৈ পিঁয়াজখিনি দিছোঁ। চাব পিঁয়াজখিনি যাতে বহুত বেছি পাতল নহয়। পিঁয়াজখিনিও আপুনি এনেকৈ গোলকৈ কাটিব। মই ইয়াতে ডাঙৰ চাইজৰ দুটা পিঁয়াজ লৈছোঁ, চাৰি পিচ মাছ মই লৈছোঁ। এতিয়া পিঁয়াজখিনিও এনেদৰে ভালদৰে সজাই দিছোঁ। তাৰপিছত মই ইয়াতে আদা আৰু নহৰুৰ পেষ্ট অলপমান আছিলে সেইখিনিও দি দিছোঁ। আপোনালোকে আদা আৰু নহৰুখিনি খুব মিহি মিহিকৈ কাটিও আপুনি ইউজ কৰিব পাৰে। মই সেইটো নকৰিলোঁ কাৰণ মোৰ পেষ্ট কৰাই আছিলে, সেইকাৰণে মই ইয়াতে আদা আৰু নহৰুৰ পেষ্টেই দি দিছোঁ। এতিয়া মই ইয়াতে মাছখিনি দি দিছোঁ ওপৰত। চাব জুইটো যাতে বেছি হৈ নাযায়, খুব কম জুইত এনেকৈ সজাই দিব। তাৰপিছত মাছখিনি দিয়া হৈ গ'ল। এতিয়া আমি ইয়াতে জলকীয়া দিম, এয়া ভোট জলকীয়া, ভোট জলকীয়াটো দি দিছোঁ। আৰু দুটা কেঁচা জলকীয়াও দিম। এই গোটেই বস্তুখিনিয়ে মই এনেদৰে ভালদৰে সজাই দিছোঁ। এয়া দুটা কেঁচা জলকীয়াও দি দিছোঁ। আৰু এইখিনি গোটেইখিনিয়ে ভালদৰে সজাই দিছোঁ। এইখিনি যাতে ভালদৰে সিজি যায় তাৰ বাবে মই ঢাকনি এখন লগাই থৈছোঁ। এনেদৰে কিছু সময়ৰ বাবে আমি ঢাকনি লগাই থ'ম। এটা কথা চাব যাতে মাছখিনি তলৰ ফালে লাগি নাযায় বা বিলাহী পিঁয়াজখিনি লাগি নাযায়, মাজে মাজে আপোনালোকে ঢাকনিখন গুচাই চাই থাকিব। এতিয়া মই এবাৰ ঢাকনিখন এয়া গুচাই দিছোঁ, আকৌ এইখিনি অলপমান লৰাই দিছোঁ তলৰ ফালৰ পৰা। বিলাহীখিনি আমাৰ কোমলিবলৈ ধৰিছে, আদা নহৰুখিনি মই হেতাৰে অলপমান লৰাই দিছোঁ। এতিয়া নেক্সট, যিহেতু মই পিঁয়াজ আৰু বিলাহীখিনিত নিমখ দিয়া নাছিলোঁ,
মাছখিনি ভাজোঁতেহে নিমখ দিছিলোঁ, গতিকে তাৰ বাবে অকণমান নিমখ মই ছটিয়াই দিছোঁ বিলাহী আৰু পিঁয়াজখিনিৰ কাৰণে। বহুত বেছি নিমখ নিদিব কাৰণ অলৰেডি মাছত মই নিমখ দিছোঁৱেই। আপুনি বিলাহী আৰু পিঁয়াজখিনি আগতেও নিমখ অকণমান দি সানি ল'ব পাৰে, মোৰ যিহেতু আগতে দিয়া নহ'ল গতিকে মই পিছতে এনেকৈ নিমখ দি দিছোঁ আৰু হেতাখনেৰে অলপমান লুটিয়াই দিছোঁ তলৰ বস্তুখিনি যাতে ভালদৰে সিজি যায় আৰু খাবলৈ সোৱাদ লগা হয়। এইটো এটা খুবেই টেষ্টি আৰু কম সময়ত হোৱা এটা ৰেচিপি। এনেকৈ মাছখিনিও মই একেলগে এনেকৈ লুটিয়াই দিছোঁ। মাছখিনি যিহেতু ভজা হৈয়ে আছে গতিকে বেছি সময় নালাগে। এতিয়া আকৌ কিছু সময়ৰ কাৰণে এনেকৈ ঢাকনি লগাই দিছোঁ। আপুনি এনেকৈ মাজে মাজে গুচাই আকৌ ঢাকনি লগাই দিব, কিন্তু মাজে মাজে চাই থাকিব। কিছু সময় আৰু দিয়াৰ পিছত এয়া দেখিছেই আমাৰ পিঁয়াজখিনিও কোমলিছে আৰু বিলাহীখিনিও ধুনীয়াকৈ কোমলি গৈছে। আমি এতিয়া হেতাখনেৰে ভালদৰে লৰাই দিছোঁ আৰু অকণমান হেঁচি হেঁচি এইখিনি অলপমান পিটিকি দিছোঁ যিহেতু এইখিনি ভালদৰে সিজিছেই। আমি জলকীয়াখিনিও অলপমান ভাঙি দিছোঁ, তেতিয়াহে ইয়াৰ সোৱাদটো আৰু বেছি হয়। জলকীয়া অলপমান সৰহকৈ লাগে এই ৰেচিপিটোত, যোনে নাখায় তেখেতসকলে স্কিপ কৰিলেও কথা নাই বাৰু, তথাপিও খাবলৈ বেয়া নালাগে। আমি এনেকৈ হেতাখনেৰে আৰু লৰাই দিছোঁ। আমাৰ ৰেচিপিটো মোটামুটি ৰেডি হৈয়ে গৈছে। শেষত মই যিহেতু ধনিয়াৰ পাত নাই গতিকে মই অলপমান কচুৰি মেথি এনেকৈ হাতেৰে মোহাৰি তাতে দি দিছোঁ। জলকীয়াখিনিও ভালদৰে ভাঙি দিছোঁ, দি আকৌ ঢাকনি লগাই কিছু সময় এনেকৈ ৰাখি দিছোঁ। আমাৰ মাছৰ ৰেচিপিটো এয়া ৰেডি হৈ গৈছে। কম সময়ৰ ভিতৰত খাবলৈ এটা সোৱাদ লগা ৰেচিপি, ভাপত দিয়া মাছ। এনেদৰেও আপোনালোকে খাব পাৰে। আমাৰ মাছখিনি ৰেডি হৈয়ে গ'ল। গৰম গৰম দাইলৰ লগত, গৰম ভাতৰ লগত এনেকৈ আপুনি মাছৰ ৰেচিপি এটা বনাই লওক আৰু খাওক। এয়া মই মাছখিনি এখন প্লেটত উলিয়াই দেখাই দিছোঁ। খুবেই এটা টেষ্টি ৰেচিপি। ভাল পালে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।